Hey guys, this is your favorite channel Assamese Medium আৰু আজি আমি এইটো ভিডিঅত ক্লাস 10 ৰ ষ্টুডেন্টস সকলৰ কাৰণে নেলসন মেন্ডেলাৰ এ লং ৱাক টু ফ্ৰীডমৰ কোৱেশ্চন আনসাৰ্স লৈ আহিছো আৰু তোমালোকৰ বুকত অৰেল কম্প্ৰিহেনশন চেকত টোটাল 13 কোৱেশ্চনস আছে আৰু গোটেই কেইটা কোৱেশ্চনৰ আমি ধুনিয়াকৈ সলিউশনস ইয়াত দি দিছো I hope you will like the video আৰু যদি ভিডিওটো ভাল লাগে তেতিয়া হলে সকলোৱে ভিডিওটো লাইক কৰা আৰু যদি এতিয়ালৈকে কোনোবাই সাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো তেতিয়া হলে সাবস্ক্ৰাইব কৰিবটো একদমেই নাপাহৰিবা ঠিক আছে এতিয়া আমি তোমালোকৰ ফাৰ্স্ট কোৱেশ্চন আনসাৰটো চাই লৈছো কোৱেশ্চনটো দিয়া আছে where did the ceremonies take place can you name any public buildings in India that are made of sandstone আৰু কুদিছে যে দুটা পাৰ্ট আছে কোৱেশ্চনটোত ফাৰ্স্ট পাৰ্টটো সুধিছে যে সেৰেমনিজ তো অৰ্থাৎ নেলসন মেন্ডেলাৰ শপত গ্ৰহণ অনুষ্ঠানটো কত অনুষ্ঠিত হৈছিল আৰু সেকেন্ড পাৰ্টটো সুধিছে যে তোমাক সুধিছে যে ইণ্ডিয়াৰ এনেকুৱা কিবা ৰাজহুৱা বিল্ডিঙৰ তুমি নাম জানা নেকি যিবিলাক স্যান্ডস্টোনেৰে নিৰ্মিত অৰ্থাৎ স্যান্ডস্টোন হৈছে এক প্ৰকাৰৰ শিল এই শিল বিধেৰে নিৰ্মিত আৰু এনসাৰটো হ'ব the ceremonies took place in the lovely sandstone amphitheater আৰু ceremonies তো অৰ্থাৎ নেলসন মেন্ডেলাৰ শপত গ্ৰহণ অনুষ্ঠানটো এটা ধুনিয়া স্যান্ডস্টোন এম্পিথিয়েটাৰত হৈছিল স্যান্ডস্টোন কলুৱে অলৰেডি এক প্ৰকাৰৰ শিল এইবিধ শিলেৰে নিৰ্মিত এটা এম্পিথিয়েটাৰ হৈছে এটা সাৰ্কুলাৰ বিল্ডিং অৰ্থাৎ এটা ঘূৰণীয়া এটা বিল্ডিং য'ত মাজত এখন ষ্টেজ থাকে সৰু ইট ওয়াজ ফৰ্মড বাই দি ইউনিয়ন বিল্ডিংছ ইন পিটৰিয়া আৰু এই এম্পিথিয়েটাৰটো বনোৱা হৈছিল ইউনিয়ন বিল্ডিংছৰ দ্বাৰা আৰু পিটৰিয়া নামৰ ঠাইখনত the red fort the parliament house the rashtrapati bhavan are some examples of Indian public buildings that are made of sandstone আৰু এইখিনি আমি এটা প্যাৰাগ্ৰাফ কৰি লিখিছো কাৰণ এটো সেকেন্ড পাৰ্টৰ আনসাৰ হয় আৰু ইয়াত আমি কৈছো যে ৰেড ফৰ্ট মানে হৈছে লাল কিলা আৰু পাৰ্লিয়ামেন্ট হাউস মানে হৈছে আমাৰ সংসদ ভৱন যিবিলাক দিল্লীত আছে নিউ দিল্লীত the rashtrapati bhavan এইটো নিউ দিল্লীত আছে এইবিলাক হৈছে ইণ্ডিয়াৰ কিছুমান ৰাজহুৱা বিল্ডিঙৰ এক্সাম্পলস আৰু যিবিলাক স্যান্ডস্টোনেৰে নিৰ্মিত হৈছিল এতিয়া আমি তোমালোকৰ সেকেন্ড কোৱেশ্চনটো লৈ আহিছো can you say how 10 May is an autumn day in South Africa আৰু সুধিছে যে সাউথ আফ্ৰিকাৰ ক্ষেত্ৰত 10 মে দিনটো কিয় এটা অটম ডে আছিল অটম মানে যেটো শৰৎ ঋতুৰ এটা দিন কিন্তু ইয়াত হেইটো বুজোৱা নাই ইয়াত বুজাইছে এটা ইম্পৰ্টেন্ট ডে বা এইটো কোৱেশ্চন এনেকৈও আহিব পাৰে why is 10th May 1994 important for South Africa বা মানে 10th May দিনটো 1994 ৰ সাউথ আফ্ৰিকাৰ ক্ষেত্ৰত কিয় বহুত ইম্পৰ্টেন্ট আছিল আৰু এনসাৰটো এনেকৈ লিখিবা the 10th May of 1994 is considered to be an autumn day in South Africa অৰ্থাৎ 1994 ৰ 10th May দিনটো সাউথ আফ্ৰিকাৰ ক্ষেত্ৰত এটা যথেষ্ট ইম্পৰ্টেন্ট দিন আছিল বা autumn day আছিল it is a very important day in South Africa's history because on this day there was the largest gathering of international leaders on South African soil for the installation of South Africa's first democratic non-racial government আৰু এই দিনটো সাউথ আফ্ৰিকাৰ ক্ষেত্ৰত যথেষ্ট ইম্পৰ্টেন্ট আছিল বা সাউথ আফ্ৰিকাৰ ইতিহাসৰ ক্ষেত্ৰত যথেষ্ট ইম্পৰ্টেন্ট আছিল কাৰণ এই দিনটোতে সাউথ আফ্ৰিকাৰ মাটিত সকলোতকৈ ডাঙৰ গ্যাদাৰিং হৈছিল গ্যাদাৰিংটো মানে যত মানুহ জুম খোৱা আৰু এই গ্যাদাৰিংটো আছিল ইন্টাৰনেশনাল লিডাৰ্ছ মানে হৈছে বিশ্বৰ বিভিন্ন দেশৰ পৰা অহা লিডাৰসকল বা নেতাসকল তেওঁলোক সকলোৱে আহি সাউথ আফ্ৰিকাৰ মাটিত জুম খাইছিল গোট খাইছিল আৰু তেওঁলোক আহিছিল সাউথ আফ্ৰিকাত প্ৰথমখন গণতান্ত্ৰিক আৰু নন ৰেচিয়েল গভৰ্ণমেণ্ট নন ৰেচিয়েল মানে হৈছে যেটো বৰ্ণ বৈষম্য ভাৱ বা বৰ্ণ বিভেদ বিৰোধিতা কৰা প্ৰথমখন চৰকাৰ স্থাপন কৰাৰ বাবে ইনষ্টলেচন মানে স্থাপন কৰাৰ And now this is your question number 3. At the beginning of his speech, Mandela mentions an extraordinary human disaster. What does he mean by this? What is the glorious human achievement he speaks at the end? আৰু এই কোৱেশ্চনটো দুটা পাৰ্ট আছে ফাৰ্স্ট পাৰ্টত সুধিছে যে মেণ্ডেলাই যে তেখেতৰ শপত গ্ৰহণ অনুষ্ঠানত বক্তৃতাটো যে দিছিলে তাৰ প্ৰথম ভাগত তেখেতে উল্লেখ কৰিছিল এটা এক্সট্ৰাঅৰ্ডিনাৰী হিউম্যান ডিজাস্টাৰৰ কথা বা মানুহৰ জীৱনলৈ অহা এটা চৰম দুৰ্যোগৰ কথা কৈছিল তেখেতে আৰু ইয়াৰ জৰিয়তে প্ৰকৃততে তেখেতে কি বুজাব বিচাৰিছিল আৰু সেকেন্ড পাৰ্টটোত যে কৈছে গ্লোৰিয়াছ হিউম্যান এচিভমেন্ট অৰ্থাৎ মেণ্ডেলাই তেখেতৰ বক্তৃতাটোৰ শেষৰ পিনে গ্লোৰিয়াছ হিউম্যান এচিভমেন্টৰ কথা কৈছে বা মানুহে জীৱনত কৰা এটা মহান কৃতিত্বৰ কথা কৈছিল এই মহান কৃতিত্ব বুলি তেখেতে কিহৰ কথা কৈছে আৰু এনসাৰটো এনেধৰণে লিখিবা by an extraordinary human disaster Mandela wants to say that how the black people of South Africa have suffered a lot
due to the racial discrimination of the whites upon them. আৰু ইয়াত মানে by an extraordinary human disaster মানুহৰ জীৱনলৈ অহা এই চৰম দুৰ্যোগ বুলি কওঁতে মেণ্ডেলাই আচলতে এইটো বুজাব বিচাৰিছিলে যে সাউথ আফ্ৰিকাত যিখিনি কৃষ্ণাংগ লোক আছে বা ক'লা মানুহখিনি যে আছে সেই মানুহখিনিয়ে তাত থকা বগা মানুহখিনিৰ মানে কাৰণে যথেষ্ট কষ্ট ভোগ কৰিবলগীয়া হৈছিলে আৰু এই কষ্ট ভোগ কৰিছিলে তাত থকা ৰেচিয়েল ডিছক্ৰিমিনেশ্যনৰ কাৰণে বা বৰ্ণ বৈষম্য ভাৱৰ কাৰণে আৰু এইটোকে তেখেতে এই যে মানুহে মানুহৰ ওপৰত যে কৰিছে চৰম অত্যাচাৰ সেইটোকে তেখেতে মানে এটা ডাঙৰ হিউমেন ডিজাষ্টাৰ বুলি প্ৰকৃততে কৈছিলে আৰু ছেকেণ্ড পাৰ্টটোৰ এনচাৰটো তোমালোকে এটা পেৰাগ্ৰাফ কৰি লিখিবা According to him, the glorious human achievement is that in the history of South Africa, a black man, Mandela himself, has become the first ever black president of the country. Now there is democracy and political freedom in the country. And yet, according to him, মানে মেণ্ডেলাৰ মতে কি কৈছে যে যেটো মানুহৰ কৰা এটা মহান কৃতিত্ব বুলি তেখেতে এইটো কৈছে যে সাউথ আফ্ৰিকাৰ ইতিহাসত এজন কৃষ্ণাংগ লোক বা এজন ক'লা মানুহ পোন প্ৰথমবাৰৰ বাবে মানে ৰাষ্ট্ৰপতি হৈছিলে আৰু এইজন কোনো বেলেগ নাছিলে নেলছন মেণ্ডেলা নিজেই আছিলে আৰু এতিয়া দেশখনত ডেমক্ৰেসি আছে বা গণতন্ত্ৰ আছে আৰু ইয়াত পলিটিক্যাল ফ্ৰীডম বা ৰাজনৈতিক স্বাধীনতা আছে অৰ্থাৎ তেওঁলোকে এইটো কৈছে যে মানে মানুহৰ যেটো মহান কৃতিত্ব বুলি এই কাৰণে কৈছে যে যিখন দেশত সেই ক'লা মানুহখিনি এটা সময়ত লাঞ্ছিত হৈছিলে সেইখন দেশতে এজন ক'লা মানুহ ৰাষ্ট্ৰপতি হোৱাটো এটা মানুহৰ মহান কৃতিত্ব আছিল সাউথ আফ্ৰিকাৰ ক্ষেত্ৰত আৰু এতিয়া আমি তোমালোকৰ কোৱেশ্চন নম্বৰ 4 টো লৈ আহিছো What does Mandela thank the international leaders for? মেণ্ডেলাই বিশ্বৰ বিভিন্ন দেশৰ পৰা অহা লিডাৰ্ছ বা নেতাসকলক কিয় ধন্যবাদ জনাইছিলে আৰু এনসাৰটো লিখিবা Mandela thanked all the international leaders for joining the people of South Africa on their own soil. মেণ্ডেলাই বিশ্বৰ বিভিন্ন দেশৰ পৰা অহা লিডাৰ্ছ বা নেতাসকলক সাউথ আফ্ৰিকাৰ মাটিত আহি মিলিত হোৱাৰ বাবে আৰু সাউথ আফ্ৰিকাৰ মানুহৰ লগত মিলিত হোৱাৰ বাবে ধন্যবাদ জনাইছিলে Earlier, many nations had cut their relations with South Africa because of their practice of apartheid. আৰু আগতে কি আছিল বিশ্বৰ প্ৰায় বহুত দেশে মানে সাউথ আফ্ৰিকাৰ লগত সকলোবোৰ সম্বন্ধ বন্ধ কৰি দিছিলে বা সেট কৰিছিলে কাৰণ সাউথ আফ্ৰিকাত সেই সময়ত apartheid বা racial discrimination যাক বৰ্ণ বৈষম্য ভাৱ কোৱা হয় He considered this as a common victory for justice, peace and human dignity. আৰু মেণ্ডেলা এইটোক মানুহৰ এটা বিজয় বুলি ঘোষণা কৰিছিলে আৰু এই বিজয় আছিল মানুহৰ ন্যায়ৰ বিজয় শান্তিৰ বিজয় আৰু মানুহৰ যেটো মৰ্যাদা বা সন্মানৰ বিজয় আছিল হিউম্যান ডিগনিটি আৰু এইবাৰ তোমালোকৰ কোৱেশ্চন নম্বৰ 5 টো What ideals does he set out for the future of South Africa? আৰু ইয়াত কৈছে যে মেণ্ডেলাই সাউথ আফ্ৰিকাৰ ভৱিষ্যতৰ বাবে কি এনেকুৱা নীতি নিৰ্দেশনা বা আদৰ্শ আগত ৰাখিছিলে এনসাৰটো লিখিবা As the newly elected president of South Africa, Mandela sets out some ideals for the future of his country. আৰু এজন নতুন ৰাষ্ট্ৰপতি হিচাপে মেণ্ডেলাই কিছুমান নীতি নিৰ্দেশনা বা আদৰ্শ নিজৰ দেশৰ ভৱিষ্যতৰ বাবে আগত ৰাখিছিলে He wants a nation which is free from the bondage of poverty, deprivation, suffering, gender and other discrimination. আৰু তেখেতে এনেকুৱা এখন দেশ বিচাৰিছিলে এনেকুৱা এখন সাউথ আফ্ৰিকা বিচাৰিছিলে য'ত মানুহৰ মানে কোনো পভাৰ্টি নাথাকিব পভাৰ্টি মানে যেটো দৰিদ্ৰতা মানে সকলো মানুহে যাতে খাব পায় ডেপ্ৰিভেশ্যন মানে মানুহে যাতে পাব লগা অধিকাৰৰ পৰা কেতিয়াও বঞ্চিত নহয় সাফাৰিং বা মানুহে যাতে কোনো ধৰণৰ কষ্ট ভোগ কৰিবলগীয়া নহয় জেন্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন বা ইয়াত লিংগ বৈষম্য ভাৱ যাতে নাথাকে বা বেলেগ ধৰণৰ কোনো যাতে ভেদভাৱ নাথাকে দেশখনৰ মানুহৰ মাজত আৰু এইবাৰ আহিছো আমি তোমালোকৰ কোৱেশ্চন নম্বৰ 6 টো লৈ What do the military generals do? How has their attitude changed and why? আৰু ইয়াত দুটা পাৰ্ট আছে ইয়াতো প্ৰথম পাৰ্টত সুধিছে যে মিলিটাৰী জেনেৰেলছ বা আৰ্মিৰ যে ডাঙৰ অফিচাৰ্ছ বিলাক আছিল তেওঁলোকে কি কৰিছিল আৰু সেকেন্ড পাৰ্টত সুধিছে যে তেওঁলোকৰ আচৰণ কেনেকৈ সলনি হৈছিল আৰু কিয় হৈছিল এনসাৰটো লিখিবা The highest military generals and police saluted Nelson Mandela and pledged their loyalty to the newly formed democratic government of South Africa. তাত উপস্থিত থকা ডাঙৰ আৰ্মিৰ বিষয়াসকলে বা পুলিচৰ বিষয়াসকলে নেলছন মেণ্ডেলাক সেলিউট বা সম্ভাষণ জনাইছিলে
আৰু সাউথ আফ্ৰিকাত নতুনকৈ আৰম্ভ হোৱা গণতান্ত্ৰিক চৰকাৰখনৰ প্ৰতি তেওঁলোকৰ নিষ্ঠাও প্ৰকাশ কৰিছিলে সেকেন্ড পাৰ্টৰ এনসাৰ এটা আমি প্যাৰাগ্ৰাফ কৰি লিখিম their attitude has changed because earlier they would have arrested Mandela but now as there is a new non-racial government their attitude has also changed আৰু ইয়াৰ সেকেন্ড পাৰ্টত কৈছে যে হেই মিলিটাৰী জেনাৰেলছ বা অফিচাৰ্ছ বিলাকৰ এটিটিউড বা আচৰণ সলনি হৈছিলে কাৰণ আগতে হলে তেওঁলোকে মেণ্ডেলাক এজন কলা মানুহ হিচাপে বা আন্দোলনৰ নেতা হিচাপে এৰেষ্ট কৰিলেহেঁতেন বা জেলত সোমোৱাই থলেহেঁতেন কিন্তু এতিয়া যেহেতু সাউথ আফ্ৰিকাত এখন নতুন চৰকাৰ আহিলে আৰু চৰকাৰখন এখন নন ৰেচিয়েল গভৰ্ণমেণ্ট বা এখন বৰ্ণ বৈষম্যভাৱ বিৰোধিতা কৰা চৰকাৰ এখন আহিলে গতিকে মিলিটাৰী জেনাৰেলছ বিলাকৰ আচৰণটো সেই অনুযায়ী সলনি হৈছিলে অৰ্থাৎ তেওঁলোকেও এতিয়া কলা বা বগা মানুহ সকলোকে সমদৃষ্টিৰে চাবলৈ শিকিছিলে বা আৰম্ভ কৰিছিলে Next, আহিবা তোমালোকৰ question number 7 Why were two national anthems sung? আৰু হেদিনাখন দুটা ৰাষ্ট্ৰীয় সংগীত কিয় গোৱা হৈছিলে? And the answer is there were two national anthems sung on the day of the inauguration, one by the whites and the other by the blacks. আৰু হেদিনাখন নেলছন মেণ্ডেলাৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণৰ অনুষ্ঠানটোত দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে এটা গাইছিলে বগা মানুহখিনিয়ে আৰু এটা গাইছিলে ক'লা মানুহখিনিয়ে This symbolized equality and respect for the entire community, irrespective of their color. আৰু এইটোৱে কি বুজাইছিলে বা কি দেখুৱাইছিলে equality and respect. সমতা আৰু যেটো সন্মানৰ ভাৱ দেখুৱাইছিলে for the entire community, গোটেই সমাজখনৰ প্ৰতি যত মানে কলা আৰু বগা দুয়োটা বৰ্ণৰে মানুহ আছে আৰু ইয়াৰ পাছত আহিছে তোমালোকৰ question number 8 How does Mandela describe the systems of government in his country in the first decade and in the final decade of the 20th century? আৰু ইয়াত কোৱেশ্চনটো অলপ দীঘল আছে ইয়াত মেণ্ডেলাই মানে নিজৰ দেশৰ চৰকাৰৰ ব্যৱস্থাটো কেনে ধৰণে বৰ্ণনা কৰিছিলে in the first decade আৰু in the final decade of the 20th century মানে হৈছে 20th century টো হৈছে 1900 ৰ পৰা 1999 লৈ আৰু ফাৰ্স্ট ডেকেড টো হ'ব 1900 ৰ পৰা 1910 আৰু ফাইনেল ডেকেড মানে হৈছে 1990 ৰ পৰা 1999 এই দুইটা সময়ছোৱাত সাউথ আফ্ৰিকাৰ চৰকাৰৰ অৱস্থা বা ব্যৱস্থাটো কেনেকুৱা আছিল আৰু প্ৰথমতে তোমালোকে ফাৰ্স্ট পাৰ্টটোৰ এনসাৰটো লিখিবা In the first decade of the 20th century, the white-skinned peoples of South Africa patched up their differences and erected a system of racial domination against the dark-skinned peoples of their own land. আৰু ইয়াত লিখিছে যে 20th century যেটো প্ৰথম দশক আছিলে অৰ্থাৎ 1900 ৰ পৰা 1910 ৰ ভিতৰৰ এই সময়ছোৱাখিনিত সাউথ আফ্ৰিকাৰ যিখিনি বগা মানুহ আছিলে এই বগা মানুহখিনিয়ে তাত থকা কলা মানুহখিনিৰ ওপৰত এটা বিভেদ সৃষ্টি কৰিছিলে আৰু তেওঁলোকে কলা মানুহখিনিৰ ওপৰত প্ৰভুত্ব বিস্তাৰ কৰিছিলে This had created the harshest and the most inhuman societies the world has ever known. আৰু এই যেটো racial dominationৰ যেটো ব্যৱস্থা আছিলে ইয়ে সাউথ আফ্ৰিকা কোনত এখন পৃথিৱীৰ ভিতৰতে harshest বা এখন বহুত বেয়া আৰু most inhuman বা যত নিৰ্দয় বা অমানৱীয় সমাজ হিচাপে সাউথ আফ্ৰিকাখনক গঢ়ি তুলিছিলে আৰু সেকেন্ড পাৰ্টৰ এনসাৰটো তোমালোকে দিবা আন ধৰণে In the final decade of the 20th century, the previous system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. আৰু 20th century final decade অৰ্থাৎ 1990 ৰ পৰা 1999 ৰ এই সময়ছোৱাখিনিত যেটো আগৰ যেটো গভৰ্ণমেণ্ট অৰ্থাৎ যেটো ৰেচিয়েল ডমিনেশ্যন আছিল চৰকাৰখনত সেইটো সম্পূৰ্ণৰূপে সলনি হৈছিল আৰু তাৰ হলনি এখন নতুন চৰকাৰ আহিছিল যিখন চৰকাৰে তাত থকা সকলোবোৰ মানুহৰ বাবে যিকোনো বৰ্ণৰ মানুহৰ বাবে কি আনিছিল অধিকাৰ আনিছিল আৰু কিহতৰ বাবে স্বাধীনতা আনিছিল এইবাৰ তোমালোকক কোৱেশ্চন নম্বৰ 9 টো লৈ আহিছো What does courage mean to Mandela? আৰু মেণ্ডেলাৰ বাবে কাৰেজৰ অৰ্থ কি কাৰেজ মানে সাহসৰ অৰ্থ কি বুলি কৈছে তেখেতে এনসাৰটো লিখিবা For Mandela, courage does not mean the absence of fear, but the triumph over it. আৰু মেণ্ডেলাৰ মতে সাহসৰ অৰ্থ এইটো নহয়
যে য'ত ভয় নাই বা ভয়ৰ অনুপস্থিতি নহয় তেখেতৰ মতে সাহস হৈছে সেইটো য'ত আমি মানে ভয়ৰ ওপৰত বিজয় সাব্যস্ত কৰোঁ He adds, the brave man is not he who does not feel afraid, but he who overcomes that fear. আৰু তেখেতে মানে পুনৰ সংযোগ কৰিছে যে সাহসী মানুহ সেইজন নহয় যিয়ে কেতিয়াও ভয় অনুভৱ নকৰে but he who overcomes that fear. আৰু সেইজনহে প্ৰকৃত সাহসী মানুহ যিয়ে ভয়ৰ ওপৰত বিজয় সাব্যস্ত কৰে কোৱেশ্চন নম্বৰ 10 টোলৈ আহিছোঁ এইবাৰ which does he think is natural to love or to hate আৰু নেলছন মেণ্ডেলাই কি ভাবিছিলে যে মানুহৰ মনত প্ৰেম ভাৱ থকাটো প্ৰাকৃতিক নে মানুহৰ মনৰ যেটো ঘৃণাৰ ভাৱ সেইটো প্ৰাকৃতিক আৰু এনসাৰটো লিখিবা he thinks that love comes more naturally to the human heart than its opposite hate আৰু নেলছন মেণ্ডেলাই ভাবিছিলে যে মানুহৰ মনত যেটো প্ৰেম ভাৱটো প্ৰাকৃতিকভাৱেই থাকে মানুহৰ মনত যেটো ঘৃণাৰ ভাৱ সেইটো কেতিয়াও প্ৰাকৃতিকভাৱে নাহে He further says that no one is born hating another person because of the color of his skin or his background or his religion. আৰু তেখেতে মানে কৈছিলে যে কোনো এজন মানুহেই জন্মতেই আন এজন মানুহৰ গাৰ ছালৰ বৰণ বা তেখেতৰ পৰিয়ালৰ যেটো বেকগ্ৰাউণ্ড বা তেখেতৰ ৰিলিজন এইবিলাকক লৈ মানে তেখেতে ঘৃণাৰ ভাৱ লৈ জন্ম নহয় Question number 11 What twin obligations does Mandela mention? আৰু মেণ্ডেলাই কি দুটা obligation twin মানে হৈছে দুটা obligation হৈছে যেটো দায়িত্ব কি দুটা দায়িত্বৰ কথা উল্লেখ কৰিছে আৰু এনসাৰটো হ'ব Mandela mentions that every man has twin obligations আৰু মেণ্ডেলাই উল্লেখ কৰিছে যে প্ৰতিজন মানুহৰে দুটাকৈ দায়িত্ব থাকে The first is to his family parents wife and children আৰু প্ৰথম দায়িত্ব হৈছে তেখেতৰ পৰিয়ালৰ প্ৰতি থকা দায়িত্ব তেখেতৰ মাক দেউতাকৰ প্ৰতি থকা তেখেতৰ ঘৈণীয়েকৰ প্ৰতি থকা দায়িত্ব আৰু তেখেতৰ ল'ৰা ছোৱালীৰ প্ৰতি থকা দায়িত্ব The second obligation is to his people his community and his country আৰু দ্বিতীয় দায়িত্বটো হৈছে তেখেতৰ মানুহৰ প্ৰতি থকা দায়িত্ব তেখেতৰ সমাজখনৰ প্ৰতি থকা দায়িত্ব আৰু তেখেতৰ দেশৰ প্ৰতি থকা দায়িত্ব Question number 12 What did being free mean to Mandela as a boy and as a student আৰু এজন সৰু ল'ৰা হিচাপে বা এজন ছাত্ৰ হিচাপে মেণ্ডেলাই ফ্ৰী বা মুক্ত হৈ থকাৰ অৰ্থ কি বুলি ভাবিছিলে How does he contrast these transitory freedoms with the basic and honorable freedoms আৰু মেণ্ডেলাই কেনেকৈ এই হলনি হ'বলগীয়া এই স্বাধীনতাসমূহক তেখেতৰ যেটো ন্যূনতম পাবলগীয়া সন্মান বা ফ্ৰীডমৰ লগত কেনেকৈ তুলনা কৰিছিলে Questionৰ first partৰ answerটো লিখিবা As a boy and as a student Mandela's idea of freedom was limited আৰু এজন সৰু ল'ৰা হিচাপে বা এজন ছাত্ৰ হিচাপে মেণ্ডেলাৰ যেটো ফ্ৰীডম বা স্বাধীনতাৰ যেটো ধাৰণা আছিল এটো এটা বহুত সীমিত ধাৰণা আছিল He only wanted the transitory freedoms of being able to stay out at night read what he pleased and go where he chose তেখেতে মাত্ৰ সেইখিনিহে বিচাৰিছিলে আৰু এইবোৰক ট্ৰেনজিটৰি ফ্ৰীডমছ বুলি কৈছিলে তাৰ মানে হৈছে যিবোৰ ফ্ৰীডম মানে হি পিছলৈ আৰু নোপোৱা হৈছিলে বা হলনি হৈছিলে আৰু সেইকেইটা আছিলে তেখেতে বিচাৰিছিলে মানে তেখেতে ৰাতি দেৰিলৈকে বাহিৰত থাকিব বিচাৰিছিলে তেখেতে যি ইচ্ছা সেইটোকে পঢ়িব বিচাৰিছিলে আৰু তেখেতে য'ত যাবলৈ ইচ্ছা তাত যাবলৈ বিচাৰিছিলে এইখিনি ফ্ৰীডমেই তেখেতে এজন সৰু ল'ৰা হিচাপে বিচাৰিছিলে আৰু কোৱেশ্চনটোৰ সেকেন্ড পাৰ্টটো তোমালোকে এটা পেৰাগ্ৰাফ কৰি লিখিবা আনসাৰটো Later as a young man he realized that he is deprived of the basic and honorable freedoms there was no liberty to have a peaceful marriage family and life আৰু পিছলৈ যেতিয়া নেলছন মেণ্ডেলা ডাঙৰ হৈছিলে এজন ইয়ং ম্যান হৈছিলে তেখেতে তেতিয়া অনুভৱ কৰিছিলে যে তেখেতে এজন মানুহ হিচাপে যিখিনি ন্যূনতম পাবলগীয়া সন্মান বা অধিকাৰ থাকে এই সকলো বিলাকৰ পৰা বঞ্চিত হৈছিলে There was no liberty to have a peaceful marriage family and life আৰু তেখেতে কৈছিলে যে তাত কোনো স্বাধীনতা নাছিলে যে কিহতে মুক্ত মনে বিবাহ সম্পন্ন কৰিব পাৰে তেখেতে তেওঁলোকে পৰিয়ালত থাকিব পাৰে বা তেখেতৰ শান্তিত মানে জীৱন অতিবাহিত কৰিব পাৰে For the dark skinned people freedom was only an illusion আৰু সাউথ আফ্ৰিকাৰ যিখিনি কোলা বৰ্ণৰ মানুহ আছিলে কোলা বৰণৰ মানুহ
তেওঁলোকৰ বাবে ফ্ৰীডম বা স্বাধীনতাটো এটা মাত্ৰ ভুৱা প্ৰতিশ্ৰুতি বা মিছা আশাহে আছিলে এণ্ড দিছ ইজ ইয়ৰ লাষ্ট question number 13 Does Mandela think the oppressor is free? Why not? আৰু মেণ্ডেলাই এইটো ভাবিছিলে নেকি যে এজন অপ্ৰেছৰ বা এজন শাসক মুক্ত বুলি আৰু কিয় ভবা নাছিলে সুধিছে এনসাৰটো লিখিবা According to Mandela, the oppressor is truly not free because he is a prisoner of hatred who takes away someone else's freedom. আৰু মেণ্ডেলাৰ মতে এজন অপ্ৰেছৰ বা এজন শাসক প্ৰকৃত অৰ্থত মুক্ত নহয় কাৰণ তেখেতেও নিজৰ ঘৃণাৰ ভাৱৰ বশৱৰ্তী আছিলে আৰু যিয়ে আনৰ স্বাধীনতা আজুৰি লয় He is locked behind the bars of prejudice and narrow-mindedness. আৰু এজন অপ্ৰেছৰ বা এজন শাসক কি হয় নিজৰ যেটো পক্ষপাতিত্ব আৰু ঠেক মনোভাৱতাৰ বশৱৰ্তী He feels that both the oppressor and the oppressed are robbed of their humanity. আৰু তেখেতে এইটো অনুভৱ কৰিছিলে যে এজন অপ্ৰেছৰ এজন শাসক আৰু এজন শাসিত দুয়োজনেই নিজৰ মানৱীয় গুণৰ পৰা বঞ্চিত হৈছে এতিয়ালৈকে আমি তোমালোকক অৰেল কম্প্ৰিহেনশন চেকত থকা গোটেইখিনি কোৱেশ্চন এনসাৰ্স কৰাই দিলো নেক্সট ভিডিঅ'টোত থাকিব তোমালোকৰ থিংকিং এবাউট দ্য টেক্সট থকা কোৱেশ্চন এনসাৰ্সবোৰ আৰু তাৰ কাৰণে তোমালোকে আমাৰ ভিডিঅ'বোৰ চাই থাকিবা আৰু আজিৰ এই ভিডিঅ'টোত থকা কোৱেশ্চন এনসাৰ্সবোৰ তোমালোকে PDF ফাইলত ডাউনলোড কৰিব পাৰা আৰু PDF ফাইল পাবৰ কাৰণে তোমালোকে আমাৰ ফেচবুক বা ইনষ্টাগ্ৰাম পেজত গৈ আমাক এটা মেছেজ কৰিব লাগিব আৰু আমি তোমালোকক তাত লিংক দি দিম আৰু তাৰ কাৰণে তোমালোকে আমাৰ লিংক পাবলৈ আমাৰ ভিডিঅ'টো ডেসক্ৰিপচনত চোৱা আৰু তাত আমি আমাৰ ফেচবুক আৰু ইনষ্টাগ্ৰাম পেজৰ লিংক দি দিছো আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়ালৈকে তোমালোকে আমাক কমেন্ট কৰি জনোৱা আৰু যেতিয়ালৈকে নেক্সট ভিডিঅ'টো নাহে তেতিয়ালৈকে গুড বাই